নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ। এয়া গৈ আছোঁ আমি মাডাৰ ৱেক্স মিউজিয়াম। আমাৰ এওঁ আগে আগে গৈ আছে, মই পিছে পিছে মোবাইলটো অকণমান ইফালে সিফালে দেখুৱাই দেখুৱাই ভিডিঅ' কৰি কৰি গৈ আছোঁ। এনেকৈ গৈ গৈ এয়া পালোগৈ ভিতৰ। বহুত মানুহ গৈছে, তাৰ লগতে আমিও সোমাই গৈ আছোঁ। এইখনে আছিল মিউজিয়ামৰ দৰ্জা। এনেকৈ সোমাই গৈছোঁ, মই লাহে লাহে গৈছোঁ, এওঁ গৈ আগতেই পালেগৈ নহয়, তাৰপিছত মই হেৰাই গৈছোঁ বুলি ঘূৰি আহিলে, আৰু দুয়ো উঠিলোঁ লিফ্টত। ওপৰলৈ গৈ গৈ পালোগৈ ছিক্স মহল। এয়া ছিক্স মহলৰ দৰ্জা খোল খালে, আৰু মানে লিফ্টৰ দৰ্জা খোল খালে আৰু সোমাই গ'লোঁ। পটককৈ নীলা দেখি অকণমান চমকি ল'লোঁ, কি হৈছে? এতিয়া লাহেকৈ সুধিলোঁ যে এইফালে ভিতৰলৈ সোমাই যাওঁ। প্ৰথমে গৈয়ে সোমাই দেখিলোঁ এয়া মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি। আপোনালোকে চাই যাওকচোন।
মিউজিয়ামৰ পৰা লাহেকৈ ওলাই অকণমান আগচোৱা ভিডিঅ' কৰিছোঁ আৰু এনেকৈ নামি আহিলোঁ। গেটখন নামি অহাৰ পিছত যেতিয়া অকণমান এনেকৈ কেমেৰাটো ঘূৰাই পেলাই মানে মোবাইলটো ঘূৰাই পেলাই দেখিলোঁ কলিকতাৰ এটা স্পেচিয়েল চানা গৰম ঘটি নোখোৱাকৈ কেনেকৈ থাকোঁ। ওচৰলৈ আহিলোঁ আৰু দুইজনে বহি পেলাই মানে বহিবলৈ জেগা নাই থিয় হৈ পেলাই গৰম ঘটি 10 টকা 10 টকা লৈ খালোঁ। খাই এখন অটো ল'লোঁ আৰু তাৰ পৰা যিহেতুকে আমাৰ থকা জেগাডোখৰ বেছি দূৰ নহয় ঘূৰি আহিলোঁ। আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ।